হেল্ল' ৱেলকাম টু ইউচুভ আপডেট চাওক ইউচুফ আপডেটত নতুন এটা ভিডিঅ' লৈ আপোনাক পোনপ্ৰথমে স্বাগতম জনাইছো চাওক আজি নতুন এটা খবৰ লৈ আপোনালোকৰ মাজত উপস্থিত হৈছো চ' চাওক ইয়াত আপোনালোকৰ লগত আলোচনা কৰিম নতুনকৈ যি ৰিকুইটমেণ্ট ওলাইছে নতুনকৈ যি আছাম পুলিচৰ এ বি ইউ বিৰ এপ্লাই ওলাইছে এছ আই এছ আইৰ কাৰণে এপ্লিকেশ্যন প্ৰচেছ ষ্টাৰ্ট হৈছে চ' কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছে কেতিয়া শেষ হ'ব কি কি ডকুমেণ্টছ লাগিব কি কি ক্ৰাইটেৰিয়া কোন কোন এপ্লাই কৰিব পাৰিব এলিজিবল ফিজ কিমান হ'ব গোটেইখিনি কথা মই ইয়াত আলোচনা কৰিম চ' ভিডিঅ'টো স্কিপ নকৰকৈ সম্পূৰ্ণকৈ চাই থাকোঁ চ' চাওক ইয়াৰ কাৰণে আপুনি কি কৰিব লাগিব পোনপ্ৰথমে আপুনি আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব লাগিব আৰু তাত চিম্প্লি টাইপ কৰিব লাগিব আসাম পুলিচ ৰিকুইটমেণ্ট টুৱেণ্টি টুৱেণ্টি ওৱান বুলি চাওক চিম্পলি মই একেবাৰে সহজ চিষ্টেমত কৈ দিম একেবাৰে সহজত যাতে আপুনি এপ্লাই কৰিব পাৰে আপুনি কেনেকৈ এপ্লাই কৰিব যদি এতিয়া প্ৰচেছ আছে মই কৰি দেখুৱাই দিম যদি নাই মই পিছত কৰি দিম ডকুমেণ্টছবিলাক কি কি লাগিব কেনেকুৱা ফাইল চাইজ লাগিব হাইট কিমান লাগিব কেনেকুৱা ধৰণৰ হব গটেখিনি কথা মই এই ভিডিওত আলোচনা কৰিবলৈ চেষ্টা কৰিম সো ভিডিঅটো স্কিপ নক চাই থাকিবলৈ যত্ন লগতে আপোনাক এটা রিকুয়েস্ট জান যদি আপুনি মোৰ এই চেনেলত আজি নতুন আহিছে সো এতিয়া সাবস্ক্রাইব করে থকা বেল আইকনটো দবাই দিব সো সব আৰম্ভ আরম্ভ করছো এর কারণে আপনি সিম্পলি এনেক টাইপ কৰিব আসাম পুলিচ ৰিক্ৰুটমেন্ট 2021 বুলি সো বলে পুলিচ আসাম পুলিশ রিকুইটমেন্ট টুয়েন্টি বুলি ওয়ান বলে এনেম্পলি আপনি এনে সার্চ কৰি দিব চাওক এনেকৈ ছাৰ্চ কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ সন্মুখত এনেকুৱা এটা এণ্টাৰফেচ আপুনি দেখা পাব আৰু ইয়াত আপুনি কি কৰিব লাগিব চাওক এইখিনিত আহি আপুনি চাওক এনেকুৱা এটা এণ্টাৰফেচ আপুনি দেখা পাব আছাম পুলিচ ৰিকুৱাৰটমেণ্ট টুৱেণ্টি টুৱেণ্টি ওৱান বুলি লিখাৰ লগে লগে আৰু চিম্পলি আপুনি স্ক্ৰল ডাউন হৈ আহিব ইয়াত বৰ্তমান যিটো আপোনাৰ এছ এল পি আৰ বি যিটো অফিচিয়েল ৱেবছাইট সেইটো খুবেই বিজি হৈ আছে এতিয়াও বস্তুখিনি পাব্লিছ কৰিব পৰা নাই পাব্লিছ অলৰেডি কৰিছিল কিন্তু এতিয়া ভিজিট কৰি আছিলোঁ মই হোৱা নাই মানে কিবা এৰৰ আহি আছে চ' মই ইয়াত নাচাওঁ চাওক চিম্পলি আপুনি স্ক্ৰল ডাউন হৈ আহিব বহুত কি দেখা পাব লিংক দেখা পাব তাৰে পৰা য'ত ডিটেইলছখিনি ভালকৈ দিয়া আছে মই সেইটোত মই আগতে চেক কৰি লৈছোঁ যিহেতু ছ' মই সেইটো সেইটোত যাই পেলাই বুজাই দিম চ' চাওক ইয়াত আছে আলি জব আছাম ডট কম আসাম পুলিচ ইয়াত চিম্পলি আপুনি ক্লিক কৰিব লাগিব ইয়াত ধুনীয়াকৈ বস্তুখিনি দিয়া আছে চ' চাওক ইয়াত আছে আসাম পুলিচ ৰিকুইটমেণ্ট টুৱেণ্টি টুৱেণ্টি ওৱান টু টুৱেণ্টি টুৱেণ্টি টু এপ্লাই অনলাইন চাওক ইয়াত চিম্পলি এনেকৈ ক্লিক কৰি দিছোঁ আৰু ইয়াত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনাৰ সন্মুখত নতুন এটা পেজ এনেকুৱাকৈ অ'পেন হ'ব চাওক আছাম আলি জব আছাম ডট কম চ' চাওক ইয়াত আহি কিন্তু আপুনি চিম্পলি স্ক্ৰল ডাউন হৈ আহিব আৰু ইয়াত চাওক লিখিছে আছাম পুলিচ ৰিকুইটমেণ্ট টুৱেণ্টি টুৱেণ্টি ওৱান টু টুৱেণ্টি টুৱেণ্ট টু এপ্লাই অনলাইন ফৰ টু থাউজেণ্ড ওৱান হাণ্ড্ৰেড থাৰ্টি ফ'ৰ কনষ্টেবল এ বি ইউ বি ভেকেঞ্চি চাওক ইমান ইমান ভেকেঞ্চি ওলাইছে চাওক আপোনালোকৰ সকলোৰে বাবে খুবেই ভাল খবৰ গোটেইখিনি বস্তু আপুনি স্ক্ৰল কি স্কিপ নকৰাকৈ চাই থাকিবলৈ চেষ্টা কৰিব চাওক এটা মই এই পড়ি দিয়ে এবার আসাম পুলিশ রিকুইটমেন্ট টোয়েন্টি টুেন্ট ওন টুট টুটে ঠে এপাই অলাইন ফোর টু ওয়ান থ্রি ফোর কনস্টেবল এবি ইউ বি ভেকেন্সি আসাম পুলিশ এস এল পি আর বি আসাম হেজ রিচেন্টলি রিলিজড দ্য রিকুইটমেন্ট এডভার্টাইজমেন্ট ফর সেভেন জিরো ফাইভ পোস্ট সাতশো পাঁচটা পোস্ট অফ কনস্টেবল ইউ বি ইউ বি কারণে সাতশ পাঁচটা পোস্ট সব কিমান পোস্ট আছে সাতশো পাঁচটা পোস্ট আছে ইউ বি র কারণে আৰু কি চাওক ওৱান ফ'ৰ টু নাইন চৈধ্যশ ঊনত্ৰিছটা প'ষ্ট কি অফ কনষ্টেবল এবি এবিৰ কাৰণে আছে চৈধ্যশ ঊনত্ৰিছটা প'ষ্ট ইন আছাম পুলিচ চাওক নেক্সট কি কৈছে দ্য অফিচিয়েল ন'টিফিকেশ্যন ফৰ দ্য প'ষ্ট উইল বি ৰিলিজ অন আছাম ট্ৰিবিউন সাত বাৰ দুহেজাৰ একৈছ চাওক অলৰেডি এইখিনি ওলাই গৈছে আসাম ট্ৰিবিউনত এইটো দিয়াৰ কথা মানে এইটো নটিফিকেশ্যনটো আগৰ মই পঢ়ি দিছোঁ বাই আছাম পুলিচ চাওক নেক্সট কৈছে ইণ্টাৰেষ্টেড এণ্ড ইলিজিবল কেণ্ডিডেটছ

মানে চাওক অলৰেডি আজিৰ পৰা মই আজি ভিডিঅ' বনাই আছোঁ মই আজি মানে দহ তাৰিখত ভিডিঅ'টো বনাই আছোঁ চ' চাওক দহ তাৰিখত ভিডিঅ' এইটো ৰিলিজ হৈছে মানে দহ তাৰিখৰ পৰা অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈছে আৰু এইটো কিমান তাৰিখলৈকে চলিব নেক্সট মাহৰ জানুৱাৰী মাহত মানে নেক্সট এইটোতো ডিচেম্বৰ নেক্সট জানুৱাৰী মাহৰ মানে দুহেজাৰ বাইছৰ জানুৱাৰী মাহৰ ন তাৰিখলৈকে এইটো চলি থাকিব ন তাৰিখত ক্ল'জ হ'ব চাওক দিছ ইজ দ্য গুড অপৰচুনিটি ফৰ দ্য জব হান্তাৰ্ছ হু আৰ লুকিং ফৰ দ্য কেৰিয়াৰ ইন আছাম পুলিচ বিফৰ এপ্লাইিং টু টু দা টু দিছ জব এক্সপিৰিয়েঞ্চ এক্সপিৰিয়েঞ্চ আৰ ৰিকুৱেষ্টেড টু গ' থ্ৰু দ্য লেটেষ্ট আছাম পুলিচ জব নটিফিকেশ্যন টুৱেণ্টি টুৱেণ্টি ওৱান ফুল্লি আসাম পুলিচ এছ এল পি আৰ বি আছাম জব এপ্লিকেশ্যন আৰ কালেক্টেড বাই অনলাইন মোড আছাম পুলিচ নিউ ৰিকুইটমেণ্ট টুৱেণ্টি টুৱেণ্টি ওৱান চাওক ষ্টাৰ্টিং ফ্ৰম কি কৈছে টেনথ ডিচেম্বৰ টুৱেণ্টি টুৱেণ্টি ওৱান মই ক'লোঁ অলপ আগতে ষ্টাৰ্ট হৈছে দহ তাৰিখ মানে আজিৰ পৰা কেণ্ডিডেটছ কেন এপ্লাই ফৰ দ্য এছ এল পি আৰ বি আছাম কনষ্টেবল এ বি ইউ বি ভেকেঞ্চি টুৱেণ্টি টুৱেণ্টি ওৱান এণ্ড দ্য ফাইনেল ডেট টু ছাবমিট দ্যা ফিল্ড এছ এল পি আৰ বি আছাম কনষ্টেবল এ বি ইউ বি এপ্লিকেশ্যন ফৰ্ম টুৱেণ্টি টুৱেণ্টি ওৱান ইজ নাইন জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি টু একচুৱেলি টু দ্য জব লকেশ্যন ফৰ দ্য চিলেক্টেড কেণ্ডিডেটছ উইল বি ইন আছাম এণ্ড অফিচিয়েল আৰ অফাৰিং এ গুড চেলাৰী টু চাওক ধুনীয়াকৈ বস্তুখিনি বুজি পাই আছে মই আৰু অসমীয়াত কৈ থকা নাই বহুত টাইম লাগি যাব চ' চাওক মই এনেকৈ স্কল ডাউন হৈ আহিলোঁ ইয়াত মূল কথাটো হ'ল বেলেগ একোৱেই নাই এইখিনি বাৰে বাৰে কৈ আছে ষ্টাৰ্ট হ'ব দহ তাৰিখৰ পৰা মানে আজিৰ পৰা আৰু শেষ হ'ব ন জানুৱাৰী দুহেজাৰ বাইছত চ' যিয়ে নহওক স্কল ডাউন হৈ আহিছোঁ বহু কথা ক'বলৈ ক'বলৈ আছে নহ'লে বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টো নেক্সট নেক্স্ট ইয়াত আছে লেটেস্ট এস এল পি আর বি আসাম জব টুয়েন্টি টুয়েন্টি ওয়ান টু টুটি টুয়েন্টি টু নোটিফিকেশন অরগেনাইজেশন নেম ইয়াত এস এল পি আর বি আসাম পোস্টনেম হল কনস্টেবল বি ইউ বি টোটেল ভেকেন্সি আছে দুই হাজার এশ চৌত্রিশটা স্টার্টিং ডেট হল দশ বারো দুই হাজার একুশ ক্ল'জিং ডেট হ'ল ন এক দুহেজাৰ বাইছ ইয়াত চাওক ধুনীয়াকৈ দি আছে ন এক দুহেজাৰ বাইছ ন জানুৱাৰী দুহেজাৰ বাইছ এপ্লিকেশ্যন মোডটো হ'ব কি আপোনালোকৰ অনলাইন মানে অনলাইনতে আপোনালোকে আবেদন কৰিব পাৰিব বা এপ্লাই কৰিব পাৰিব চ' চাওক সেইটো ভিডিঅ' মই ধুনীয়াকৈ বনাই দিম কেনেকৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব চ' যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপুনি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা নটিফিকেশ্যন বেলটো বজাই দিয়ক আৰু লগতে এলা অল নটিফিকেশ্যন কৰি দিয়ক যাতে মই এইটো টপিকৰ ওপৰত দিয়া যিকোনো ধৰণৰ ভিডিঅ' নটিফিকেশ্যন আপুনি সকলোতকৈ আগত লাভ কৰে আৰু ভিডিঅ'টো সোনকালে চাই আপুনি উপকৃত হ'ব পাৰে চ' চাওক নেক্সট কৈছে কেটেগৰী গভৰ্ণমেণ্ট জব নেক্সট কৈছে জব লোকেশ্যন আছাম অফিচিয়েল চাইট হ'ল এছ এল পি আৰ বি আছাম ডট ইন এইটো অফিচ অফিচিয়েল ৱেবছাইট নেক্সট এডভাৰটাইজ ডিটেইলছ যদি চাব বিচাৰে আৰু ভালকৈ ইয়াত ক্লিক কৰিব পাৰিব ক্লিক ঘিয়াৰ বুলি কৈছে নেক্সট হওক এপ্লাই অনলাইন অলৰেডি আহি গৈছে লিংক ইয়াত আপুনি ক্লিক ঘিয়াৰত ক্লিক কৰিলে আপুনি অনলাইন এপ্লাই কৰিব পাৰিব চ' এতিয়া মই এইটো কৰি দেখুৱাই নিদিওঁ কিয়নো মই আলোচনাখিনি কৰি লওঁ গোটেইখিনি বস্তু ডিটেইলছখিনি কৈ দিওঁ নেক্সট ভিডিঅ'ত মই বনাই দিম আপুনি কেনেকৈ এপ্লাই কৰিব পাৰিব চ' নেক্সট কুৱেশ্যন হওক আছাম পুলিচ এছ এল পি আৰ বি আছাম জব ভেকেঞ্চি ডিটেইলছ ইয়াত আছে নেম অফ প'ষ্ট কনষ্টেবল এ বি ইউ বি ট'টেল ভেকেঞ্চি ইমান মই ক'লোৱেই বাৰু আগতে কৈ দিছোঁ আৰু বাৰে বাৰে ইমান কৈ নাথাকোঁ নেক্সট হওক আন আৰ্ম ব্ৰাঞ্চ অফ ডিষ্ট্ৰিক্ট এক্সিকিউটিভ ফ'ৰ্চ ডি ই এফ সাতশ পাঁচটা আছে কিহৰ ইউ বিৰ কাৰণে চাওক বস্তুখিনি বুজি ল'বা ইউ বিৰ কাৰণে কিমানটা প'ষ্ট আছে বা ভেকেঞ্চি ওলাইছে সাতশ পাঁচটা নেক্সট আছে এ বিৰ কাৰণে আছে চৈধ্যশ ঊনত্ৰিছটা চাওক আৰ্ম ব্ৰাঞ্চৰ কাৰণে চৈধ্যশ ঊনত্ৰিছটা প'ষ্ট কিন্তু খালী হৈছে চাওক এতিয়া কি কৈছে চাওক ডিষ্ট্ৰিক্ট ৱাইজ আছাম পুলিচ কনষ্টেবল ইউ বি ভেকেঞ্চি চাওক ইউ ভি ভেকেঞ্চি চাওক ইয়াত ডিষ্ট্ৰিক্ট ৱাইজ কিমান কিমানটাকৈ আছে চাওক ইয়াত আছে বাক্সাত আছে সোতৰটা বজালীত পাঁচটা বৰপেটাত একত্ৰিছটা বিশ্বনাথত পোন্ধৰটা বঙাইগাঁৱত তেৰটা কাছাৰত বত্ৰিছটা চৰাইদেউত নটা চিৰাঙত নটা দৰঙত সোতৰটা ধেমাজি বাৰটা এনেকুৱা আপুনি গোটেইখিনি বস্তু চাই ল'ব নেক্সট কৈছে ডি ডিষ্ট্ৰিক্ট ৱাইজ আছাম পুলিচ কনষ্টেবল এ বি ভেকেঞ্চি এ বি এ বি ভেকেঞ্চিবিলাকো এ বি ভেকেঞ্চি কিমান কিমান দিয়া আছে ডিষ্ট্ৰিক ৱাইজ ইয়াত ধুনীয়াকৈ চাই ল'ব নেক্সট চাওক স্ক্ৰল ডাউন হৈ আহিছোঁ ইয়াত কি কৈ চাওক আছাম পুলিচ কনষ্টেবল ৰিজাৰ্ভেশ্যন চাওক ৰিজাৰ্ভেশ্যন হোমগাৰ্ডছৰ কাৰণে দুই পাৰ্চেণ্ট বি ডি পি এছৰ কাৰণে দুই পাৰ্চেণ্ট এছ পি অ'ৰ কাৰণে দুই পাৰ্চেণ্ট চ' চাওক গোটেইখিনি বস্তু আপোনালোকে এনেকুৱাকৈ স্কুল ডাউন হৈ আহি আহি ধুনীয়াকৈ চাই ল'ব আৰু ইয়াত অহা যিটো ডাইৰেক্ট লিংক মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম আৰু মোৰ অন্য অন্য চেনেলৰ ভিডিঅ'বিলাকৰ লিংকো মই অলৰেডি ইয়াত দি দি ৰাখিম চ' আপোনালোকে ইচ্ছা কৰে ভিডিঅ'বিলাক এবাৰ এবাৰ চাই ল'ব পাৰিব চ' ভিডিঅ'টো যদি ভাল লাগিছে আপুনি এবাৰ লাইক কৰি দিব লগতে কণ্টিনিউ কৰি থাকক মই ভিডিঅ'টো শেষ কৰা নাই তথাপিও কৈ দিছোঁ নেক্সট চাওক ইয়াত কৈছে ইলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ আছাম পুলিচ কনষ্টেবল ভেকেঞ্চি ইয়াত কৈছে দ্য কেণ্ডিডেট মাষ্ট চেটিছফাই দ্য ফলয়িং ক্ৰাইটেৰিয়া চাওক নেচনেলিটি কৈছে কেণ্ডিডেটছ মাষ্ট বি ইণ্ডিয়ান চিটিজেনছ পাৰমানেণ্ট ৰেচিডেণ্ট অফ আছাম চাওক ইণ্ডিয়ান চিটিজেনছ হ'ব লাগিব কেণ্ডিডেটটো আৰু পাৰমানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব মানে এক্সোৱেলি ইয়াত পি আৰ চিৰ কথাটো কোৱা আছে পি আৰ চি বুলি কথা নাই ডকুমেণ্টছ যি সৈতে দিব পাৰি কিন্তু প্ৰুফ এটা আহিব লাগিব যে আপুনি অসমৰ বাসিন্দা হয় নহ'লে কিন্তু আপুনি এপ্লাই ইলিজিবল নহ'ব নেক্সট চাওক কেণ্ডিডেট মাষ্ট ৰেজিষ্টাৰ হিজ হাৰ নেম উইথ এ লোকেল এমপ্লয়মেণ্ট এক্সেঞ্জ ইন আছাম চাওক এমপ্লয়মেণ্ট এক্সেঞ্জত আপোনাৰ নামটো অন্তৰ্ভুক্ত কৰা থাকিব লাগিব নহ'লে হয়তো বা আপুনি এপ্লাই কৰিব নোৱাৰিব নেক্সট চাওক চি নম্বৰ চিত কৈছে কেণ্ডিডেটছ মাষ্ট স্পীক এছামিছ অ'ৰ এনি আদাৰ ষ্টেট লেংগুৱেজ ফ্লুৱেণ্টলি চাওক ধুনীয়াকৈ কেণ্ডিডেটটোৱে কি ক ক'ব জানিব লাগিব এছামিছ লেংগুৱেজ অ'ৰ অন্য ভাষা ধুনীয়াকৈ ক'ব পা পাৰিব লাগিব নেক্সট কৈছে চাওক ডি নিত কৈছে এছ এইটিন টু টুৱেণ্টি ফাইভ ইয়াৰ্ছ এজ অন ফাৰ্ষ্ট জুলাই অফ টুৱেণ্টি টুৱেণ্টি ওৱান আই ই ডেট ইজ কি টু দ্য কেণ্ডিডেট মাষ্ট বি বৰ্ণ অন বিফৰ ওৱান ছেভেন টু থাউজেণ্ড থ্ৰী মানে দুই হাজাৰ তিনিৰ আগত জন্ম হ'ব জন্ম মানে এক সাত দুই হাজাৰ তিনিৰ আগতে জন্ম হোৱা হ'ব লাগিব কেণ্ডিডেটটো এণ্ড অন অ'ৰ আফটাৰ চাওক এক সাত দুই ঊনৈছশ ছিয়ানব্বৈ মানে কেণ্ডিডেটটোৰ জন্মৰ তাৰিখটো যাতে এক সাত দুই হাজাৰ দুই তিনিৰ কি হয় আগত হয় হা আৰু ইয়াৰ ইয়াৰ ইমানৰ যাতে ঊনৈছশ ছিয়ানব্বৈৰ ছিয়ান্নব্বৈ যিটো আছে এক তাৰিখ জুলাই মাহ আৰু নাইণ্টিন নাইণ্টি ছিক্সৰ আগৰ যাতে নহয় মানে এইখিনি বস্তু ইয়াত ধুনীয়াকৈ বুজি ল'ব নেক্সট আছে চাওক ৰিলেক্সেশ্যন আপাৰ এজ লিমিট উইল বি ৰিলেক্সড ফৰ চাওক ৰিলেক্সেশ্যনটো কেনেকৈ দিছে ফাইভ ইয়াৰ্ছ ইন ৰেচপেক্ট অফ কেণ্ডিডেটছ বিলংগিং টু এছ চি এছ টি পি এণ্ড এছ টি এইচ পাঁচ বছৰ ৰিলেক্সেশ্যন আছে কাৰ কাৰ কাৰণে চাওক এছ চি এছ টি পি আৰু এছ টি এইচৰ কাৰণে নেক্সট থ্ৰী ইয়াৰ্ছ ইন ৰেচপেক্ট অফ কেণ্ডিডেটছ বিলংগিং টু অ' বি চি এম অ' বি চি অ' বি চি আৰু এম অ' বি চিৰ কাৰণে তিনি বছৰ আছে নেক্সট চাওক এডিশ্যনেল ৰিলেক্সেশ্যন অফ থ্ৰী ইয়াৰ্ছ ইন ৰেচপেক্ট অফ ট্ৰেইন হোম গাৰ্ডছ মেম্বাৰছ অফ বি ডি পি এছ ৰেজিষ্টাৰ্ড হু হেভ চাৰ্ভ ফৰ এ পিৰিয়ড অফ থ্ৰী ইয়াৰ্ছ অ'ৰ মোৰ চাওক যি যিবিলাকৰ কি হয় অলৰেডি হোমগাৰ্ড আছে হা কি হয় চাওক ধুনীয়াকৈ মই আৰু এবাৰ বুজিলোঁ এডিশ্যনেল ৰিলেক্সেশ্যন অফ থ্ৰী ইয়াৰ্ছ ইন ৰেচপেক্ট অফ ট্ৰেইন হোমগাৰ্ড মেম্বাৰচ অফ ভি ডি পি এছ চাওক যদি অলৰেডি হোমগাৰ্ড হৈ আছে আৰু ভি ডি পি এছৰ যদি মেম্বাৰ হৈ আছে চাৰ্ভ কৰিছে অলৰেডি তিন বছৰ যদি তিন বছৰ বা তাতকৈ বেছি মানে ছাৰ্ভিচ কৰা হ'ব লাগিব চ' তাৰ কাৰণে তিনি বছৰ ৰিলেক্সেচন দিছে নেক্সট চাৰি নম্বৰত কৈছে এডিশ্যনেল ৰিলেক্সেশ্যন অফ টেন ইয়াৰ্ছ ইন ৰেচপেক্ট অফ এফ এম এম অ' এছ এছ পি অ' এছ চাৰ্টিফিকেট টু দিছ ইফেক্ট ফ্ৰম কম্প কম্প কম্পিটেণ্ট অথৰিটি উইল বি হেভ উইল হেভ টু বি চাবমিটেড চাওক এডিশ্যনেল ৰিলেক্সেশ্যন দহ বছৰ কিন্তু এইটো কি হ'ব লাগিব এফ এম এম অ' এছ এছ পি অ' এছ এইবিলাকৰ চাৰ্টিফিকেট কিন্তু ছাবমিট কৰিব লাগিব তেতিয়াহ'লে ৰিলেক্সেশ্যনটো পাই যাব নেক্সট কি কয় চাওক মিনিমাম ইডুকেশ্যনেল কোৱালিফিকেশ্যন আন আৰ্ম ব্ৰাঞ্চ মানে ইউ বিৰ কাৰণে কি লাগিব চাওক ইউ বিৰ কাৰণে এইচ ইডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব এইচ এছ অ'ৰ ক্লাছ টুৱেলভ পাষ্ট মানে হায়াৰ ছেকেণ্ডেৰী পাছ থ'ব লাগিব ফ্ৰম গভাৰ্মেণ্ট ৰেকগনাইজ ব'ৰ্ড অফ কাউঞ্চিল ফৰ দ্য প'ষ্ট অফ কনষ্টেবল আন আৰ্ম ব্ৰাঞ্চ ডিষ্ট্ৰিক্ট এক্সিকিউটিভ ফ'ৰ্চ ডি ই এফ নেক্সট চাওক আৰ্ম ব্ৰাঞ্চৰ কাৰণে এ বিৰ কাৰণে কি লাগিব এ বি যিবিলাক যিবিলাক এপ্লাই কৰিম বুলি ভাবি আছে সিহঁতৰ কাৰণে লাগিব এইচ এছ এল চি অ'ৰ ক্লাছ টেন পাছ ফ্ৰম গভৰ্ণমেণ্ট ৰেকগনাইজড ব'ৰ্ড অফ কাউঞ্চিল ফৰ দ্য প'ষ্ট অফ কনষ্টেবল অফ আৰ্ম ব্ৰাঞ্চ বুজিটো পাইছে চাওক মেট্ৰিক পাছ হ'ব লাগিব যদি আপুনি এ বিৰ কাৰণে এপ্লাই কৰিব বিচাৰে আৰু যদি ইউ বিৰ কাৰণে কৰিব বিচাৰে আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব নেক্সট চাওক নোটত নোট দিছে চাওক এইখিনি মই এনেই পঢ়ি দিছোঁ কি কৈছে কেণ্ডিডেট হেভিং এডুকেশ্যন কোৱালিফিকেশ্যন হায়াৰ হায়াৰ ছেকেণ্ডেৰী এণ্ড এব'ভ মে' অলছ' এপ্লাই ফৰ বথ আৰ্ম ব্ৰাঞ্চ এণ্ড আন যদি ক্যান্ডিডেট টু এডুকেশনাল কোয়ালিফিকেশন যদি হায়ার সেকেন্ডারি পাস হয় আপনি আপনি কি কৰিব পার সেই ক্যান্ডিডেট কি কৰিব দুটার কারণে এপ্লাই কৰিব পাব ইন সা্স কেস কিছু ইয়াত কন্ডিশন আছে ইন দা অনলাইন অ্যাপ্লিকেশন ফর্ম দ্য এপ্লিকেণ্ট উইল হ্যাভ টু ক্লিয়ারলি মেনশন হিজ হার প্রিফারেন্স ফর দ্য পোস্ট অফ আর্ আর্ম ব্রাঞ্চ এন্ড আর্ ব্রাঞ্চ হাও এভার মানে কি করব উল্লেখ করে দিব লাগিব যে তার মানে দুটার কারণে প্রিফারেন্স দিয়া বুলি তাত উল্লেখ কৰি দিব লাগিব হাউ ইউ আৰ দ্য ফাইনেল ডিচি ডিচিশ্যন ডিচিশ্যন কি ৰিগাৰ্ডিং এলট এলটমেণ্ট অফ ছাকচেছফুল কেণ্ডিডেটছ উইল লাই উইথ দ্য চেয়াৰমেন এছ এল পি আৰ বি এছ এম ধুনীয়াকৈ কৈ দিছে চাওক বস্তুখিনি ইয়াত নেক্সট কৈছে ফিজিকেল ষ্টেণ্ডাৰ্ড চাওক ফিজিকেলটো কেনেকুৱা হ'ব লাগিব জেনেৰেল অ' বি চি এম অ' বি চি এছ চিৰ কাৰণে মেইল বা ট্ৰেঞ্জেণ্ডাৰক কি হ'ব লাগিব চাওক ওৱান ছিক্সটি টু পইণ্ট ফাইভ ছিক্স চেণ্টিমিটাৰ হাইট থাকিব লাগিব চাওক ফিমেল থাকিব লাগিব ওৱান ফিফটি ফ'ৰ পইণ্ট নাইন ফ'ৰ চেণ্টিমিটাৰ নেক্সট হওক এছ টি এইচ আৰু এছ টি পি কিমান থাকিব লাগিব মেল এণ্ড ট্ৰেঞ্জেণ্ডাৰ চাওক ওৱান ছিক্সটি পইণ্ট জিৰ' টু চেণ্টিমিটাৰ আৰু ফিমেল ওৱান ফিফটি টু পইণ্ট ফ'ৰ জিৰ' চেণ্টিমিটাৰ নেক্সট হওক চেষ্ট অনলি ফৰ মেন অনলি ফৰ মেন নৰ্মেল এক্সপেণ্ডেড চেষ্টটো চাওক কিমান হ'ব লাগিব জেনেৰেল অ' বি চি এম অ' বি চি এছ চি এছ টি পি এটচেট্ৰা গোটেইবিলাকৰ একেইটামানে চাওক নৰ্মেল এইট্টি চেণ্টিমিটাৰ এক্সপেণ্ডেড এইট্টি ফাইভ চেণ্টিমিটাৰ ধুনীয়াকৈ কৈ দিছে নেক্সট চাওক কি কৈছে হাউ টু এপ্লাই ফৰ আছাম পুলিচ কনষ্টেবল নিউ ৰিকুইটমেণ্ট টুৱেণ্টি টুৱেণ্টি ওৱান ইয়াত মানে ইনষ্ট্ৰাকশ্যনবিলাক দিয়া আছে এইবিলাক আৰু এতিয়া পঢ়ি নিদিওঁ যেতিয়া এপ্লাই কৰিম তেতিয়া বস্তুখিনি দেখুৱাই দিম নেক্সট ইউছে কেণ্ডিডেটছ উইল বি ৰিকুৱাৰ্ড টু আপলোড স্কেন কপিছ অফ দ ফ'লিং ডকুমেণ্টছ চাওক কি কি ডকুমেণ্টছ লাগিব এইটো খুবেই গুৰুত্বপূৰ্ণ চ' ডকুমেণ্টছ কি কি লাগিব সেইখিনি বস্তু মই এবাৰ কৈছোঁ চাওক ফাৰ্ষ্টতে আছে পাছপৰ্ট চাইজ ফটোগ্ৰাফ ফটোগ্ৰাফ লাগিব প্লিজ পে' এটেনশ্যন টু আপল'ড গুড কোৱালিটি ফটোগ্ৰাফ প'ৰ কোৱালিটি অফ ফটোগ্ৰাফ ছাবমিটেড উইল লিড টু ৰিজেকশ্যন অফ ইউৰ এপ্লিকেশ্যন দ্য এডমিট কাৰ্ড উইল বি প্ৰিণ্টেড উইথ দ্য আপলোডেড ফটোগ্ৰাফ চাওক কৈছে যে ক্লিয়াৰ ফটোগ্ৰাফ দিব দিছে নহ'লে ৰিজেক্ট হ'ব পাৰে এপ্লিকেশ্যনটো মই থুলমূল কথাখিনি বুজাই দিছোঁ অসমীয়াত আৰু কি কৈছে আপুনি এই ইয়াত যিটো ফটোগ্ৰাফ আপলোড কৰিব সেইটো ফটোগ্ৰাফ কিন্তু আপোনাৰ যিটো এক্সামৰ কাৰণে যেতিয়া আপোনাৰ এডমিট কাৰ্ডখন আপুনি ডাউনলোড কৰিব তাত কিন্তু এইটো দিয়া থাকিব বা প্ৰিণ্ট কৰা থাকিব নেক্সট কৈছে দ্য ফটোগ্ৰাফ মাষ্ট বি ইন কালাৰ এণ্ড মাষ্ট বি টেকেন ইন এ প্ৰফেচনেল ষ্টুডিঅ' ফটোগ্ৰাফ টেকেন ইউজিং এ মোবাইল ফোন এণ্ড আদাৰ চেল্ফ কম্প'ষ্ট পাৰ্টি পৰ্ট্ৰেটছ আৰ নট একচেপ্টেবল চাওক ধুনীয়াকৈ কৈ দিছে ধুনীয়াকৈ ভাল প্ৰফেচনেল ষ্ট'ৰী দি ফটোটো তুলিবলৈ কিন্তু আপলোড কৰিব নহ'লে ৰিজেক্ট হোৱাৰ চান্স থাকিব চাওক মই খোলা খুলি মানে কি ডাইৰেক্টলি কৈ দিছোঁ চ' চাওক তিনি নম্বৰত কৈছে ফটোগ্ৰাফ মাষ্ট বি টেকেন ইন এ হোৱাইট বেকগ্ৰাউণ্ড চাওক বেকগ্ৰাউণ্ডটো হোৱাইট থাক থাকিব লাগিব নেক্সট কৈছে দ্য ফটোগ্ৰাফ মাষ্ট হেভ বিন টেকেন আফটাৰ ফাৰ্ষ্ট জুলাই টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি ওৱান মানে চাওক কি হ'ব লাগিব ফটোগ্ৰাফটো কেতিয়া লোৱা হ'ব লাগিব মানে তোলা হ'ব লাগিব পিছত হ'ব লাগিব ফাৰ্ষ্ট মানে এক জুলাই দুহেজাৰ একৈছৰ পিছত তোলা হ'ব লাগিব নেক্সট কৈছে ফেচ শ্বুড এক্স একো একোপি এবাউট ফিফটি পাৰ্চেণ্ট অফ এৰিয়া ইন দ্য ফটোগ্ৰাফ এণ্ড উইথ এ ফুল ফেচ ভিউ লুকিং ইন টু দ্য কেমেৰা ডাইৰেক্টলি চাওক ফিফটি পাৰ্চেণ্ট মুখখন মানে এই যিটো আপোনাৰ ফটোগ্ৰাফ হ'ব তাৰে ফিফটি পাৰ্চেণ্ট মুখখন ধুনীয়াকৈ দেখা দিব লাগিব চ' চাওক ফটোগ্ৰাফৰ কাৰণে ইমান আৰু পৰি থাকিব নোৱাৰিম বাদ দিলোঁতো নেক্সট বহুত ইনষ্ট্ৰাকশ্যন দিছে এতিয়া চাওক চিগনেচাৰৰ কথা কৈছে চাওক চিগনেচাৰটো কৈছে প্লিজ ফুট ইউৰ ছিগনেচাৰ উইথ এ ব্লেক অ'ৰ ডাৰ্ক ব্লু ইংক এ অন এ হোৱাইট পেপাৰ মানে হোৱাইট পেপাৰত আপুনি ক'লা বা ব্লু নীলা চিয়াঁহীৰে আপুনি কি কৰিব লিখিব লাগিব চিগনেচাৰটো চ' চিগনেচাৰ আপলোড কৰিব লাগিব বেলেগ আৰু ইমান কৈ নাথাকোঁ পিছত এইবিলাক বুজাই দিম বহুত দীঘলীয়া হৈ গৈছে ভিডিঅ'টো নহ'লে চাওক ৰিজলিউচনটো দিয়া আছে কিমান কিমান হ'ব লাগিব এইট এইট হাণ্ড্ৰেড ইন্টু থ্ৰী হাণ্ড্ৰেড চাওক মিনিমাম টু ইয়াত দিয়া আছে নেক্সট চাওক কি ডকুমেণ্টছ লাগিব চি নম্বৰত চাওক এক নম্বৰত লাগিব পাষ্ট চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট অফ এইচ এছ এল চি এইচ এছ এছ এল চি এক্সামিনেশ্যন এজ এপ্লিকেবল ফৰ দ্য প'ষ্ট কনচাৰ্ণ আপুনি যিটো প'ষ্টৰ কাৰণে এপ্লাই কৰিব তাৰ কাৰণে যিটো ক্ৰাইটেৰিয়া এডুকেশ্যনেল কোৱালিফিকেশ্যন দিয়া আছে তাৰ কাৰণে যিটো ডকুমেণ্টছ আপুনি দিব লাগে আপুনি যদি মেট্ৰিক পাছ কৰা মানে সেইটো কাৰণে যদি আপুনি এপ্লাই কৰিব এপ্লাই কৰে তো আপুনি মেট্ৰিক পাছৰ যিটো চাৰ্টিফিকেট সেইটো আপলোড কৰিব লাগিব আৰু মাৰ্কশ্বিটটো কিন্তু ইয়াত আপলোড কৰিব লাগিব নেক্সট কৈছে চাওক চাওক এডমিট কাৰ্ডছ অফ এইচ এছ এল চি অ'ৰ ইকু বেলেণ্ট এক্সামিশ্যন ফৰ প্ৰুফ অফ এছ এছ প্ৰুফৰ কাৰণে এডমিট কাৰ্ড দিব লাগিব আপুনি যিটোৰ কাৰণে এপ্লাই কৰিছে একচুৱেলি এডমিট কাৰ্ডটো মেট্ৰিকৰে দিব লাগিব চ' নেক্সট আছে চাওক তিনি নম্বৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ একচুৱেলি মানে ইয়াত চাৰ্টিফিকেট লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট যিটো থাকে সেইটো ইয়াত আপলোড কৰিব নেক্সট কৈছে হোমগাৰ্ড ট্ৰেইনিং এণ্ড মিনিমাম থ্ৰী ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ চাৰ্টিকেট ইউছু বাই কম্পৰ্ট কম্পিটেণ্ট অথৰিটি টু ক্লেইম এজ ৰিলেক্সেশ্যন এজ মেনচন ইন পাৰা থ্ৰী ডি থ্ৰী এব'ফ চাওক যদি এজ এজ ৰিলেক্সেশ্যন লাগে জাৰ্জাৰ যদি কাৰোবাৰ যদি হোমগাৰ্ড আছে তেনেকুৱাকৈ থ্ৰী ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ থকা যিটো চাৰ্টিফিকেট সেইটো কিন্তু ইয়াত আপলোড কৰিব লাগিব চ' যিয়ে নহওক এইখিনি বস্তু বুজাই দিলোঁ ইয়াত চাওক তলত আকৌ কি কৈছে এডভাৰটাইজ দিছে এপ্লাই অনলাইন লিংকটো দিয়া আছে এনেকৈ অফিচিয়েল ৱেবচাইট চ' এনেকৈ বস্তুখিনি দি আছে লগতে চিলেবাছবিলাক দিয়া আছে আপোনালোকে যদি বিচাৰে ইয়াৰ পৰা ধুনীয়াকৈ বস্তুবিলাক চাই ল'ব পাৰিব চ' ভিডিঅ'টো বহুখিনি দীঘলীয়া হ'ল উপায় নাই মই যিমান পাৰোঁ স্পীড কৰিছোঁ তথাপিও আৰু এইখিনি ইনফৰ্মেশ্যন আপোনালোকক দিবলগীয়া আছিল সেইকাৰণে কথাখিনি ক'লোঁ ছ' ভিডিঅ'টো ইমান দীঘলীয়া কৰাৰ একচুৱেলি ইচ্ছা নাছিলে যদিও কি কৰিম চাওক বস্তুখিনি মই যিমান পাৰোঁ স্পীডত কৈছোঁ তথাপিও মানে শেষ হোৱা নাই চাওক ইয়াত ধুনীয়াকৈ বস্তুবিলাক দিয়া আছে আপোনালোকে এবাৰ ইয়াত ভিজিট কৰিব আৰু বস্তুখিনি ধুনীয়াকৈ চাই ল'ব চাওক একজামৰ ক্ৰাইটেৰিয়াবিলাক দি আছে ধুনীয়াকৈ মানে বস্তুবিলাক দি আছে পাৰ্চেণ্টেজ এডুকেশ্যনেল কোৱিফিকেশ্যনৰ যিবিলাক মানে গোটেইখিনি ডিটেইলছবিলাক এইবিলাক ইয়াত কিন্তু দি আছে চ' যিয়ে নহওক ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ ভিডিঅ'টো চাই চাই যদি আপোনাৰ অকণমান উপকাৰত আহিল বা ভাল লাগিল ভিডিঅ'টো এটা লাইক কৰি দিব আৰু কমেণ্ট ছেকশ্যনত যদি কিবা সুধিব লাগে থাকে আপুনি কমেণ্টযোগে জনাই দিব আৰু ভিডিঅ'টো যদি ভাল লাগিল চাই একচুৱেলি কমেণ্ট ছেকশ্যনত গৈ আপুনি কমেণ্টযোগে মোক জনাই দিব পাৰিব পা পাৰিব কিয়নো কমেণ্টবিলাক পালে মোৰো ভাল লাগে ভিডিঅ' বনালে এটা উৎসাহ আহে চ' যিয়ে নহওক লগতে এটাই ৰিকুৱেষ্ট জনাইছোঁ যদি আপুনি চেনেলটোত আজি নতুনকৈ আহিছে চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকণটো দবাই দিব চাওক বেল আইকণটো দবালে কি হয় আপুনি মই আপলোড দিয়া যিকোনো ধৰণৰ ভিডিঅ' ন'টিফিকেশ্যনবিলাক সকলোতকৈ আগত লাভ কৰিব পাৰিব আৰু ভিডিঅ'বিলাক চাই পেলাই আপুনি কি কৰিব পাৰিব অনলাইন এপ্লিকেশ্যনবিলাক নট অনলি আছাম পুলিচৰ কাৰণে চ' এনিকাইণ্ড অফ অনলাইন এপ্লিকেশ্যন এনিকাইণ্ড অফ অনলাইন ছাপৰ্ট আপুনি মোৰ এইটো চেনেলৰ ফালৰ পৰা পাই থাকিব চ' চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি কাষত থকা বেললাইকনটো দবাই দিয়ক আৰু এলাও ৱৰ্ল্ড এডুকেশ্যন কৰি দিয়ক লগতে মোক এনেদৰে ছাপৰ্ট কৰি থাকক আৰু যদি আপুনি অলৰেডি মোৰ এইটো চেনেল আগতে ছাবস্ক্ৰাইব কৰি ৰাখিছে চ' আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ চ' নতুনবিলাককো মই মোৰ এইটো চেনেললৈ আদৰিছোঁ চ' যিয়ে নহওক আজি ইমানতে এৰিলোঁ বাই বাই জয়সম